এইডোখৰ খোলা একো নহয় আমাৰ এয়া হাই কৈ দিয়া কেনেকুৱা লাগিছে গাইজ গুড মৰ্ণিং আজি হ'ল নেক্সট ডে আৰু কালিৰ পৰা ভিডিঅ' কৰিবই পৰা নাই মানে কি ভাগৰ লাগিলে বহুত আহিয়ে শুই দিলোঁ মানে ৰাতিপুৱা এতিয়া গুড মৰ্ণিং বুলি ক'ব নোৱাৰি একচুৱেলি 11টা বাজিলে আৰু আমি ভাত খালোঁ এতিয়া ৰাতিপুৱাই দিছিলে ভাত তো খামকৈ আছিলোঁ আৰু তো সেয়া আমাৰ গ্ৰেচি আৰু এলি পূৰা খেলি আছে খেলত ব্যস্ত এইফালে মা আমি ভাত পানী খাই উঠিলোঁ বাৰু তাকে ভিডিঅ' কৰি আপোনালোকক দেখুৱাই যাম ক'ত কেনেকৈ ফুৰোঁ আজি ইয়াতে আছোঁ দাদাহঁতৰ ঘৰত এইফালে আমাৰ গাড়ীখন ইয়াতে পাৰ্ক কৰা হৈছে মোৰ ঘৰটো এবাৰ বেক চাইডৰ পৰা দেখাওঁ ৰ'ব আপোনালোকক এইটো দাদাহঁতে ইয়াতে ৰেণ্টত থাকে খুব ধুনীয়া দেখিলোঁ আৰু এইফালে আপোনাৰ গাড়ীখন এনেকৈ পাৰ্ক কৰা আছে আজি বতৰটো বিৰাটেই ধুনীয়া কৰিছে খুব ধুনীয়া বতৰ আৰু আমাৰ এয়া পূৰা খেলি আছে ডগি আছে ওপৰত ন আকৌ চোৰ পুলিচ খেলি আছে কোনে জিকিছে এইফালে হ'ল মা আৰু এইটো দাদাহঁতৰ গেষ্ট ৰুম নিচিনাকৈ ধুনীয়াকৈ আমি ইয়াতে আছোঁ এইটো হ'ল বাথৰুম কঁকালত দৰ্জা আমি মন্দিৰ চাবলৈ আহিলোঁ বলক আপোনালোককো দেখাওঁ নলবাৰীৰ মন্দিৰ মানে জানি কি হ'ল পানী হৈ গ'ল ৰেডি অঁ খাই লোৱাটোৱে ভাল বা বহুত ওখ ন শিৱৰাত্ৰিত হেৰি হৈছিলে ন তেতিয়া প্ৰথম অপেনিং হৈছিলে ভিডিঅ' ধূপ লৈ লৈছোঁ এতিয়া ধূপ জ্বলাওঁগৈ এয়া ভিনদেউ ফটো মাৰিম ৰ'ব আগে ধূপ চুপ জ্বলাই লওঁ অঁ এইডোখৰ খোলা একো নহয় সঁচাকৈ বহুত বেছি ভাল লাগিলে মন্দিৰটোলৈ গৈ আৰু ইমান ডাঙৰ শিৱ মন্দিৰ মানে শিৱ বাবাৰ মূৰ্তিটো দেখি মনটো বহুত ভাল লাগিলে আৰু দাদা আৰু টিকিলি মাইনাহঁতৰ লগত চাকি তাকি সেয়া জ্বলাই ল'লোঁ বিৰাট ধুনীয়া লাগিছে একদম বহুত ডাঙৰ বহুত বেছি ভাল লাগিলে দেখি আৰু যিসকলে অহা নাই আহিব আপোনালোকেও ভাল লাগিলে মন্দিৰৰ পৰিৱেশটো খুবেই ধুনীয়া আধা উঠে কিনে মাৰিবা কৈছে এয়া বা টিকিলি মিকিলি ভাল লাগিছে পৰিৱেশটো আৰু বতাহ মাৰি আছে ধুনীয়া গ্ৰেচিহঁতে খেলিছে জোলনা অকণমান চাওঁগৈ সেয়াও আৰু এয়া ভিনদেউ কেনেকুৱা লাগিছে ভিনদেউ আহি ভাল লাগিছে ন হাই কৈ দিয়া কেনেকুৱা লাগিছে ভাল লাগিছে এই আমাৰ ইয়াতে আহি জোলনা জ্বলিবলৈও পাই গ'ল ইয়াতে এনেকুৱা পৰিৱেশ আছে ইফালে মূৰ্তিটো আৰু এনেকৈ সৰু বাচ্ছাই জ্বলিব পৰাকৈ এনেকৈও থৈছে একদম মেইন হেৰিটো এইটোৱে বুলি কৈছে
আৰু আজি যিহেতু শাওণ মাহৰ সোমবাৰ আছিলে আৰু আমি গ'লোঁ শিৱ মন্দিৰবিলাকলৈ মৰাণহে কৈছোঁ নলবাৰীৰ বহুত বেছি ভাল লাগিলে দাদা আৰু বৌৰ লগত ফুৰিলোঁ আৰু শিৱ বাবাৰ ওচৰত সেৱা প্ৰাৰ্থনা জনালোঁ চাহ খাই আছোঁ চবে